হাই ফ্ৰেণ্ডছ, মই লোহিত। মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। চাইছে, সেইটো একেবাৰে আনকমন অৰ্কিড বুলি ক'লেও ভুল নহ'ব। খুব ৰেয়াৰ স্পেচিছ, আৰু বিশেষকৈ ক'বলৈ গ'লে এইটো আমাৰ ইয়াত ইণ্ডিয়াত নাপায়। কিন্তু ইয়াৰ নাম হৈছে ডেনড্ৰবিয়াম ফিণ্ডিলিয়ানাম। সেইটো একচুৱেলি ইণ্ডোনেছিয়া বা চাইনাত হয়। চাওক ইয়াৰ গছৰ আকৃতিটো কিমান ধুনীয়া, বুদ্ধিষ্ট বেম্বো টাইপৰ অলপমান। ইয়াৰ ফুলটোতকৈ গছটোৱে বেছি ধুনীয়া লাগে। ফুলটোও ধুনীয়া লাগে বাৰু বহুত। এইটো মই তেনেকৈ ৰৈছোঁ ইয়াত। এইটো এটা বাঁহ আছোঁ, বাঁহৰ লগত বান্ধি দিছোঁ থিয় হৈ নাথাকে কাৰণে। আৰু এটা কথা মই সকলোকে প্ৰায় কৈয়ে থাকোঁ, অৰ্কিডৰ ইয়াৰ গুৰিটো সকলো সময়তে বাহিৰ হৈ থাকিব লাগে, বাহিৰত, যাতে ভালকৈ উশাহ ল'ব পাৰে, তেতিয়া ধুনীয়াকৈ হৈ থাকিব। এইটোৰ কেয়াৰ কেনেকৈ মই লৈছোঁ আপোনাক সেই বিষয়ে কওঁ। ইয়াত ধুনীয়াকৈ এইবিলাক চুট বাহিৰ হৈছে বা পোখা বাহিৰ হৈছে। ইয়াত মই দিছোঁ শাল গছৰ ছাল। এইবিলাক শাল গছৰ ছাল আছে। শাল গছৰ ছালত হোৱা আৰু মছ এটা, এইবিলাক হৈছে এপ্ৰন মছ। তাৰপিছত দিছোঁ মই ইটাৰ টুকুৰা, এঙাৰ, সেইখিনিয়ে। বাকী একো দিয়া নাই। আৰু পানী দিছোঁ মই। পানী দিনত 2বাৰকৈ দি আছোঁ। বেছি তিতা থাকিলে তেতিয়া পানী দিব নালাগে। শিপাও ধুনীয়াকৈ ওলাইছে। আৰু ইয়াক পাৰিলে যদি গ্ৰীণ হাউচ আছে, গ্ৰীণ হাউচৰ তলত ৰাখিব। আৰু নহ'লে আপোনালোকে তেনেকৈ গছৰ তলত ৰাখিব পাৰে। গছত পাৰিলে আপুনি গছতো লগাই দিব পাৰে। বিশেষকৈ আম গছ বা আজাৰ গছত বহুত ধুনীয়া হয়। বা আপোনালোকে সেইটো মাউণ্ট কৰি দিব পাৰে কাঠৰ টুকুৰাত, ধৰক ফাৰ্ণ ষ্টিক, বা ইফালে ফাৰ্ণ ব্লক, ইফালে আম গছৰ কিছুমান ডাল কাটি তাত আপুনি শুকুৱাই, আম গছৰ ডালটো কাটি শুকুৱাই ছালখন আঁতৰাই দিয়ে, তাত আপুনি ধুনীয়াকৈ লগাই দিব পাৰে। ধুনীয়াকৈ হৈ থাকিব। আপুনি টাবতো লগাই দিব পাৰে। প্লাষ্টিক পটত, এইটো মোৰ মাটিৰ পট। প্লাষ্টিক পট লগত কথা নাই, হৈ থাকিব। আপোনালোকে এনেকুৱা কাম কৰিব, যিকোনো ডেনড্ৰবিয়াম অৰ্কিড থিয় কৰি যেতিয়া দি দিব, টাবত দিলে, এইটো এটা যদি থিয় হৈ নাথাকে, এনেকুৱা বাঁহৰ এটা ষ্টিক দি দিব, দি সোমোৱাই দি তাৰ লগত আপুনি বান্ধি থৈ দিব, ধুনীয়াকৈ থিয় হৈ থাকিব। মই প্ৰায় তেনেকৈ কৰোঁ। ইয়াৰ মই প্ৰপাগেশ্যন কৰিবলৈ চেষ্টা কৰিম, হয়নে নহয় চাওঁ মই এইবাৰ, যিহেতু প্ৰথম আনিছোঁ মই এইটো। এইখিনিয়ে। যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰক আৰু বেল আইকনটো দবাই দিব।